মোৰ নাম প্ৰমিলা কোঁৱৰ, মই ঢকুৱাখানা সোণাৰী চাপৰিৰপৰা আহিছোঁ। গুৱাহাটী নেত্ৰী হাউচত এখন এক্সিবিশ্যন হৈছে, তাতে আমি প্ৰদৰ্শনী হিচাপে আহিছোঁ আৰু লগতে বিক্ৰী হিচাপেও আহিছোঁ। যিখিনি কাপোৰ লৈ আহিছোঁ সেইখিনি আমি ঘৰতে নিজে প্ৰডাকশ্যন কৰা এৰী, নুনি, মুগা, সেইখিনিৰ ওপৰত আমি সৰুৰ পৰাই খেতি কৰি আহিছোঁ। খেতি কৰি যিখিনি মুগা পালন কৰোঁ, এৰী পোহোঁ, নুনি পোহোঁ, সেইখিনি হাতেৰে সূতা কাটি আমি ঘৰতে কাপোৰ বৈ বিক্ৰী কৰিবৰ কাৰণে ওলাই আহিছোঁ। সেইখিনি প্ৰডাকশ্যনৰ ওপৰত আমি এক্সিবিশ্যনত নহা আগতেই আমি ঘৰতে কিছু লোকক আমি লগ পাইছিলোঁ। লগ পোৱা বিনিময়ত আমাক ক'লে আপোনালোকে এইবিলাক বাহিৰত গৈ বিক্ৰী কৰিব পাৰিব। সেনেকুৱা কিছুমান আৰ্হি লৈ আমি ওলাই আহিছোঁ। আহি ইয়াতে আমি ট্ৰেইনিং কৰিবলৈ কিছুমান ছাৰহঁতক লগ পালোঁ। আমি আই আই ই অফিচত ট্ৰেইনিং কৰিলোঁ। তেনেকৈ মানে আমাৰ ওচৰতে প্ৰথম এটা ট্ৰেইনিং হৈছিলে, সেইটো কিছুমান শিকিলোঁ। শিকাৰ পাছত ওলাই আহি এইখিনি কাম কৰাত আগ্ৰহেৰে আহিছোঁ। মোৰ এটা ইণ্ডাষ্ট্ৰি আছে, মোৰ ইণ্ডাষ্ট্ৰিৰ নাম প্ৰমিলা ইণ্ডাষ্ট্ৰি নামে নামাকৰণ কৰা হৈছে। আমি ইণ্ডাষ্ট্ৰি খুলিবৰ কাৰণে আমি সৰুৰ পৰাই কাপোৰবোৰ শিকিছোঁ, দেখি শিকিছোঁ। যিকোনো আমাক শিকাবলগীয়া কিবা এটা মানে নাছিলে, আমাৰ মাহঁতে কাপোৰ বয়, বাইদেউহঁতে কাপোৰ বয়, সেইখিনি দেখিয়ে আমি কাপোৰ ববলৈ শিকিছোঁ। সেইখিনি কৰাৰ পাছত এটা ইণ্ডাষ্ট্ৰি খোলা ইণ্টাৰেষ্টিং আহিলে, অহাৰ কাৰণে ইণ্ডাষ্ট্ৰি খুলিলোঁ। ইণ্ডাষ্ট্ৰি খোলাৰ পাছত আমাৰ কোনোবা টকা পইচা মানে এক্সট্ৰাকৈ কিবা এটা দৰকাৰ হোৱা নাই। আমি ঘৰতে মুগা পুহি, এৰী পুহি, নুনি পুহি, সূতা কাটি কাপোৰ বওঁ। তাৰপিছত ইণ্ডাষ্ট্ৰিৰ কাৰণে যেতিয়া অলপ সোমাই গ'লোঁ কাপোৰৰ ভিতৰত, তেতিয়া ইটো সিটো কৰি সকলোখিনি আগবাঢ়ি যাবৰ কাৰণে ঘৰৰ মানুহেও কিছুমান আগ্ৰহ দিলে। আৰু যেতিয়া কাপোৰ বিকা নামত আহিলোঁ, তেতিয়া অফিচৰ ছাৰহঁতক ইণ্ডাষ্ট্ৰিৰ পৰা আমাক ৰেজিষ্ট্ৰেশ্যন কৰিব ক'লে, সেইটো কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ। প্ৰথম ইণ্ডাষ্ট্ৰিটো খোলোঁতে নিজেও ভাগে খুলিছিলোঁ, সেইটো ৰেজিষ্ট্ৰেশ্যন নাছিলে। পাছত ছাৰহঁতে যেতিয়া লগ পালে, ৰেজিষ্ট্ৰেশ্যন কৰিব ক'লে, ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত আমি চৰকাৰীভাৱে এক্সিবিশ্যন কৰিবৰ কাৰণে সুবিধা পাইছোঁ। সেইখিনি সুবিধাত অকণমান আগবাঢ়ি যোৱা যেন লাগিছে। ইণ্ডাষ্ট্ৰিত আমি এতিয়া মুগাও কাটিছোঁ, ইণ্ডাষ্ট্ৰিত মানুহ লগাই। মোৰ মুগা কটা নামত ছয়গৰাকী মুগা কটা শিল্পী আছে, আৰু সেই শিল্পীবিলাকে মুগা কাটি উলিয়াই দিয়াৰ পিছত মোৰ 3খন শাল আছে। আৰু লগতে মই মেচিন চিলাইও কৰিছিলোঁ। এতিয়া শালৰ বিষয়ে ক'বলৈ গ'লে 3খন শাল আছে। 3খন শালত মুগা ৰিহা বওঁ, মেখেলা বওঁ, যোৰা মেখেলা চাদৰ বওঁ, আৰু লগতে গামোচা বওঁ। নুনিটো চাদৰ বোৱা যায়, এক্সট্ৰা ৰিহাও বোৱা যায়। নুনি প্ৰতিটো সূতাই চব কাপোৰে বোৱা যায়। এৰীৰ ভিতৰত যেনিবা এৰী শ্বল বনোৱা যায়, এৰী চেলেং বনোৱা যায়, মুগাৰ ভিতৰত মেখেলা চাদৰ আৰু জেকেট, গামোচা, সেইবিলাক বনোৱা যায়। যিখিনি আমি কাপোৰ তৈয়াৰ কৰোঁ, কাপোৰ তৈয়াৰ কৰাৰ বিনিময়ত আমি মেলাত আহোঁ। মেলাত আহিলেও আমাৰ লগৰ দোকানীবিলাকেও হ'লচেল লয়, আৰু আমি অসমৰ বাহিৰতো গৈছোঁ। অসমৰ বাহিৰৰ এতিয়া বেংগলোৰ গৈ আহিছোঁ, আৰু দিল্লী গৈছোঁ, অৰুণাচল গৈছোঁ। এনেকৈ প্ৰতি জেগাতে আমাক যিখিনি চৰকাৰে অফিচৰ পৰা দিয়ে, সেইখিনি আমি প্ৰতিটো এক্সিবিশ্যনত যাবলৈ চেষ্টা কৰোঁ। আৰু সকলো কাপোৰ আমি নিজেও বিক্ৰী কৰোঁ, নিজে বিক্ৰী কৰাৰ ওপৰতো যিখিনি বেপাৰীও কিছুমানে লয়। বিহুৰ সময়তো ৰিহা গামোচাটো যথেষ্ট চেল হয়। আমাৰ মুগা ঘৰতে পোহোঁ, ঘৰত পোহা বাদ দিও আমাৰ গাঁৱৰ মানুহবিলাকে মুগা পোহে, এৰী পোহে, নুনি পোহে। সেইখিনি গোটেইখিনি আমি কেতিয়াবা যেতিয়া আমাৰ নজুৰে, তেতিয়া আমি তেখেতলোকৰ পৰা প্ৰডাকশ্যনবিলাক উঠাই লওঁ, কিনি আনো। কিনি আনি ঘৰতে সূতা কাটি কাপোৰ বওঁ। আৰু গাঁৱৰ প্ৰতিগৰাকী শিপিনীকে আমি যিবিলাক সূতা কাপোৰ বব নোৱাৰে, তেখেতলোকে বিক্ৰী কৰাৰ পাছত আমি নিজেই সূতা দি কাপোৰ বনাই দিওঁ, কাপোৰ বনাব দিওঁ। সেইখিনি কাপোৰ আমি আকৌ নিজে কিনি লওঁ। সেনেকুৱাকৈ মানে গাঁৱৰ যিবিলাক শিপিনী আছে, সকলো শিপিনীৰ পৰাই লওঁ বুলি ক'লেও বেয়া নহয়। প্ৰায় শিপিনীয়ে কাপোৰ বিকিবলৈ ওলাই নাহে, আৰু প্ৰত্যেকৰে এনেকুৱা এটা সুবিধা নাই যে আমি এতিয়া যেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰি লৈছোঁ,
তেনেকৈ তেখেতলোকেও ৰেজিষ্ট্ৰেশ্যন কৰা নাই, সেনেকৈ ওলাই আহিব নোৱাৰে। সেইখিনি কাম কৰি গৈ আছোঁ, কাপোৰৰ কাম কৰা বাদ দিওঁ, ঘৰত যিখিনি কাম কৰিব লগা থাকে সেইখিনি ঘৰৰ মানুহেও সহায় কৰে আৰু নিজেও কৰিব লগা হয়। ঘৰত হাঁহ কুকুৰা পোহোঁ, হাঁহ কুকুৰা পুহি ঘৰ চলিবৰ কাৰণে সুবিধা হয়। আৰু যিখিনি কাপোৰ বিকা যায়, কাপোৰ বিক্ৰী কৰি আকৌ যিখিনি প্ৰডাকশ্যন আমি বিক্ৰী কৰোঁ, সেই প্ৰডাকশ্যনৰ কাৰণে আকৌ সূতান এটা লোৱা যায়। আৰু আমি কটনৰ কাপোৰ বওঁ, কিন্তু কটনৰ কাপোৰ বোৱাৰ কাৰণে সূতাটো কিনিব লগা হয়। যিখিনি ঘৰ প্ৰডাকশ্যনৰ বাদ দিওঁ, কটনৰ কিছুমান গামোচা বব লগা হয় আৰু কটনৰ মেখেলা চাদৰ বব লগা হয়, সেইখিনি সূতা আমি কিনি আনিব লগা হয়। সেইখিনি সূতা আমাৰ ওচৰৰ দোকানৰ পৰাই কিনি লওঁ আৰু যিমানখিনি কৰিম বুলি ভাবিছোঁ সেইখিনি কৰিব পৰা নাই, কাৰণ আমাক পইচা অসুবিধা হয়। যিখিনি হাতেৰে কৰা কাম সেইখিনি কৰিও বাহিৰত কৰিবৰ কাৰণে আৰু আমাক যথেষ্ট অৰ্থ উপাৰ্জন হ'ব লগা থাকে, কিন্তু সেইখিনি আমি কৰিব পৰা নাই। যদি কেনেবাকৈ আমি বাহিৰৰ চৰকাৰৰ ফালৰ পৰা সুবিধা পাওঁ, তেনেকৈ কৰিব পৰা হ'লে অলপ আৰু বেছি আগবাঢ়ি যাব পাৰিম। আৰু এতিয়া লগত ল'ৰা আছে, বোৱাৰী আছে, সিহঁতেও যদি কৰিব পৰা যায় তেতিয়া অলপ বেছি ডেভেলপ হ'ব পাৰিম। আমি যিখিনি সূতা নেচাৰেল ডাই কৰোঁ, এনেই আজিকালি টচৰ সূতাটোতো আমি কিনি আনো, টচৰ সূতাটো কিনি অনাৰ পাছত আমি নেচাৰেল ডাই কৰোঁ, এৰীত ডাই কৰোঁ। বগাত ডাই কৰিবলৈ হ'লে যিটো ঢেকীয়া পৰা কৰা যায় সেইটো সেউজীয়া ৰং হয়, আৰু পিঁয়াজৰ বাকলি যিটো হয় সেইখিনি আমি ওচৰতে গোটাই লওঁ, যিখিনি ৰং শিলিখা পৰা কৰোঁ। আৰু ক'লা ৰংটো কৰিবলৈ হ'লে আমাৰ যিটো মামৰ লোহাৰৰ মামৰ যিটো পেলনীয়া হয় যে, সেইটো ক'লা কালাৰটো হয়। আৰু হেলৌ গছৰ গুটি, উয়াম গছৰ ছাল, সেনেকৈ মানে আমি গোটেইখিনি আমাৰ ওচৰৰ গাঁৱৰ পৰা আমি গোটাই লওঁ। নেচাৰেল ডাইৰ কাৰণে আমি ডি আই চি, আমাৰ লখিমপুৰ ডি আই চিৰ পৰা আমাক যিখিনি ইণ্ডাষ্ট্ৰি অফিচে আমাক শিকাইছিলে সেইখিনি আমি বহুত ধুনীয়াকৈ শিকিছিলোঁ। তাতে আমি ৰঙৰ কি কি কালাৰ কৰিছিলোঁ, কি কি কালাৰ শিকাইছিলে, সেইখিনি আমি উপকৃতও হৈছিলোঁ। যদিও আমাক শ্বিলঙৰ এগৰাকী বাইদেউ আমাক কলেজৰ পৰা আমাক নিমন্ত্ৰণ জনালে, সেই কলেজৰ পৰা আমি যিখিনি ৰং কৰিছিলোঁ সেইখিনি শিকি আৰু বেছি উপকৃত হ'লোঁ। তেতিয়া আমাক যিখিনি ইয়াতে ডি আই চিৰ পৰা যিখিনি অকণমান থুলমূলকৈ আমাক শিকাইছিলে, তাত আমি শ্বিলঙত গৈ যিটো ল'লোঁ সেইটো আমি বহুত ভাল ট্ৰেইনিং কৰিছোঁ। ট্ৰেইনিং কৰাৰ পাছত যিখিনি কালাৰ কৰিছোঁ সেইখিনি আমাক ধুই মেলি দিবৰ কাৰণে আমাক শিকালে, সেইখিনি কালাৰ কোনোদিনে আমি ধোৱাৰ পাছতো যোৱা নাই। আৰু সকলোখিনি ৰঙৰ ওপৰতে কৰা বাদ দিওঁ, আমি যিখিনি নিজেই কিছুমান কালাৰ কৰিবলৈ শিকি লৈছোঁ সেইখিনিয়ে হৈছে আমাৰ যিখিনি গছৰ শিলিখা আৰু সেন্দুৰগুটি গছৰ ঢেকীয়া, সেইখিনি আমি নিজেই শিকিছোঁ। পিঁয়াজৰ বাকলি সেইবিলাক মানে কৰি চাই শিকিছোঁ। আৰু সৰু পৰাই যিহেতু তাঁতৰ লগত জড়িত, মাহঁতে কাপোৰ বোৱাৰ পাছত আমি গোটেইখিনি শিকিলোঁ। শিকাৰ পাছত আমি তাঁতৰ লগতে জড়িত কাৰণে কিছুমান কাম আমি নিজেও কৰি চালোঁ, সেনেকৈও শিকিলোঁ। আৰু ফুলৰ ডিজাইনবিলাক আমি গুৱাহাটী যিটো আই আই অফিচ আছে তেখেতলোকে আমাক জেকাৰ্ডত ট্ৰেইনিং কৰালে। জেকাৰ্ডত ট্ৰেইনিং মানে সেইটো ফুলৰে ট্ৰেইনিং নহয়, সেইটো মেচিন খুলি কেনেকৈ বনাই কেনেকৈ ভাল কৰে সেইখিনি গোটেইখিনি ট্ৰেইনিঙে আমাক দিয়াইছে। আমাৰ জেগাবিলাকত সিমান ভাল সেই অনুষ্ঠান নাই, নোহোৱা বিনিময়ত আমি ইয়াত ট্ৰেইনিং কৰিব লগা হয়। যদি আমাৰ ঢকুৱাখানাতে যদি তেনেকুৱা ভাল এটা চেণ্টাৰ থাকিলে হয় তেতিয়া আমি তাতে শিকিব পাৰিলোহেঁতেন। এতিয়া আমি শিকি গ'লোঁ, আমাৰ বয়স হৈছে, নতুন প্ৰজন্মবিলাকৰ কাৰণে যদি তেনেকুৱা ভাল চেণ্টাৰ এটা আমাৰ ঢকুৱাখানাত দিয়ে তেতিয়া সেইবিলাক ল'ৰা ছোৱালীয়ে তাতে শিকিব পাৰিব। আমাৰ মুগা যিখিনি আমি পোহোঁ, পোহাৰ কাৰণে যিখিনি অসুবিধা হয় সেইটো অসুবিধা মানে কি হয়, কিছুমান আজিকালি ফাৰ্ম শাক পাচলি লগাইছে, চাহপাতৰ বাগান লগাইছে, সেইবিলাকক মেডিচাইন দিয়ে। মেডিচাইন দিয়াৰ কাৰণে যিখিনি মুগা পকিব হ'লেও কিছুমান মুগা মৰি যায়। সেইবিলাক যদি কেমিকেলৰ পৰা আমি বাচি থাকিব পাৰোঁ মুগা উৎপাদনটো বহুত বেছি হ'ব। মুগা যিটো দাম হৈছে সেই দামৰ ওপৰত চাহপাতৰ বাগানতকৈ মুগা দামটো বেছি হয়। মুগাটো বাহিৰৰ দেশলৈ যিমান যেনেকৈ ৰাইজে নিব লগা হৈছে সিমান আমি দিব পৰা নাই, যিহেতু মুগাটো পুহিলে সিমান মুগা আমি নাপাওঁ। কাৰণ ফাৰ্মত যিবিলাক মেডিচাইনৰ ঔষধৰ পৰা মুগাখিনি মৰি যায়, কিছুমান
নহয়গৈ, মৰিয়ে যায় ক'ৰবাত। কেতিয়াবা যেতিয়া ঔষধ দিয়া টাইম নহয় তেতিয়া আমি মুগা পুহি সকলোখিনি কৰিছোঁ, যাতে গছ সকলোৱে নকটাকৈ আমাৰ মুগা চোমনিবিলাক বেছিকৈ যেতিয়া লগাব তেতিয়া চাহপাতৰ বাগান নলগালেও হ'ব। বাহিৰৰ যিবিলাক পৰ্যটক আহিব, আহি মুগা কাপোৰ কিনিব, আৰু আমি মুগা যেনেধৰণে আমি উৎপাদন কৰি দিব লগা আছে সিমান দিব পৰা নাই। তথাপিতো যিখিনি দিছোঁ সেইখিনিও আমি মানে বজাৰ পোৱা নাই। বজাৰটো যদি বাহিৰলৈ আৰু ভালকৈ আমি দিব পাৰোঁ তেতিয়া অলপ উপকৃত হ'ব পাৰিম। সকলো আমাৰ বোৱনীবিলাকে বা ঘৰখন চলাৰ ওপৰত সকলোখিনি ৰাইজে যেতিয়া আগবাঢ়ি যাবলৈ বিচাৰিব তেতিয়া প্ৰত্যেকেই চলাৰ কাৰণে, আমি দুখীয়া মানুহ এইবোৰ কৰি নাখালেতো বেলেগ উপায় নাই, আমিতো খাব লাগিব। নে চাকৰিও নাই, ল'ৰা ছোৱালীবিলাককো আমি পঢ়াব লগা হৈছে, খোৱাব লগা হৈছে, চৰকাৰৰ যিমান বস্তু দাম হৈছে এইবিলাক নকৰিলে আমি চলিবৰ কাৰণে বিৰাট অসুবিধা হ'ব। সেইটো কাৰণে যদি মুগা ফাৰ্মবিলাকত, মুগা চোমনিবিলাকত সকলো যেতিয়া কৰা হ'ব আমি সেইখিনি উপকৃত হ'ব পাৰিলে বহুত সুখী হ'ম। আৰু বজাৰখন যদি আমাক চৰকাৰে ভালকৈ কৰিবৰ কাৰণে, আগবাঢ়ি যাবৰ কাৰণে সুবিধা দিয়ে, তেনেকৈ আমি অলপ সুখী হ'ম।